নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ মিঠা আমৰ আচাৰ। আপোনালোকে শেষলৈকে চাই থাকিব কেনেকৈ ভিডিঅ'টো বনালোঁ। এয়া দেখিছেনে? প্ৰথমতে মই আমখিনি এনেদৰে ভালদৰে পৰিষ্কাৰ পানীৰে কেইবাবাৰো ধুই ল'লোঁ। লৈ মুখখন এনেদৰে কাটি কিছু সময় পানীত থৈ দিছোঁ ইয়াৰ আঠাটো যাবৰ কাৰণে। এতিয়া আমটো মই এনেদৰে ফালি গুটিটো ছাইড কৰি লৈছোঁ আৰু পিচবিলাক এনেকৈ কৰি লৈছোঁ। এইখিনি গোটেইখিনি কটা হৈ গ'ল। এয়া দেখিছেনে? আপোনালোকক যি জোখত লাগে কাটি ল'ব পাৰে। মই সৰু সৰুকৈ কাটিছোঁ। এতিয়া মই ইয়াতে সৰহকৈ নিমখ দি পানীৰে সৈতে 2 ৰাতি তিয়াই ৰাখিম। আপোনালোকে এৰাতি ৰাখিলেও হৈ যায়, তথাপিতো 2 ৰাতিও ৰাখিব পাৰে, একো নহয়। এনেদৰে মই এনেদৰে এইকাৰণে কৰোঁ, ইয়াতে কোনো ধৰণৰ আপোনালোকে ভিনেগাৰ ব্যৱহাৰ কৰিব নালাগে আৰু ভেঁকুৰ নধৰে। আমটো কোমলি যায় ৰাতিৰ ভিতৰতে, সেইকাৰণে নিমখৰে এনেদৰে মই ঢাকনি মাৰি থৈ দিছিলোঁ। এয়া দেখিছেনে? এয়া কালাৰ দেখিছেনে কেনেকুৱা হৈছে? সেউজীয়াৰ পৰা কোমল হৈ এইটো ব্ৰাউন কালাৰ হৈ গৈছে। এনেকুৱাকৈ ৰাখিলে বহুত দিনলৈকে ভালে থাকে। ভিনেগাৰ ব্যৱহাৰ কৰিবও নালাগে, মাজে মাজে ৰ'দত দিলেই হৈ যায়। এয়া কাগজ এখনত মই ধুনীয়াকৈ ডলা এখনত কাগজ পাৰি লৈছোঁ আৰু পানীখিনি এইদৰে তৰাই ল'লোঁ। এতিয়া মই কাগজখনত দি দিছোঁ। ইয়াতে অকণমান হালধি দি মই ভালদৰে সানি ল'ম আৰু ৰ'দত শুকুৱাম। 1 বা 2টা ৰ'দ খোৱালেই হৈ যাব, বেছি দিন দিব নালাগে। ঠিক এইদৰে মেলি এয়া দেখিছেনে? বহুত টান ৰ'দত মই এনেদৰে 2 দিন দি থলোঁ। দিয়াৰ পিছত এতিয়া বনাব পৰা হৈ গ'ল। কেৰাহীত তেল গৰম কৰিছোঁ। এতিয়া পাঁচফোৰণ অকণমান দি লৈছোঁ আৰু অকণমান চেনি ব্যৱহাৰ কৰিম, অকণমান ৰঙৰ কাৰণে। এইখিনি অকণমান চেনি দিছোঁ, 1 চামুচো দিয়া নাই। এতিয়া এইখিনি আমখিনি দিব পৰা হৈ গ'ল। বহুত ধুনীয়া এই আচাৰৰ ৰেচিপিটো হয়। আপোনালোকে এবাৰ ভিডিঅ'টো চাই ট্ৰাই কৰিব। বহুত টেষ্টি হয়। লুচিৰ লগতো খাব পাৰি, ভাতৰ লগতো খাব পাৰি আৰু বহুত দিনলৈকে ভালে থাকে। মই ইয়াতে বহুত মছলাও ব্যৱহাৰ কৰা নাই। জুইটো প্ৰথমতে অকণমান বঢ়াই ৰাখিছিলোঁ, লাষ্টলৈ অকণমান কমাই দিম। এতিয়া জিৰা গুড়ি দিছোঁ ইয়াতে। চপ থাকিলে চপো দিব পাৰে আপোনালোকে। চপ কুটি যদি কিছুমানে দিব পাৰে ইচ্ছা কৰিলে। এতিয়া অকণমান নিমখ দিছোঁ, যিহেতু মই নিমখ পানীত তিয়াই ৰাখিছিলোঁ, এইকাৰণে বেছিকৈ দিয়া নাই। এতিয়া এইখিনি গুড় আছে, গুড়খিনি মই অকণমান অকণমানকৈ ইয়াতে কাটি দিম। আমখিনি বহুত টেঙা হয়, সেইকাৰণে অকণমান টেঙা মিঠা হ'বৰ কাৰণে, লুচিৰ লগত খাবৰ কাৰণে এনেদৰে। আৰু জুইটো অকণমান কমাই ৰাখিছোঁ। এতিয়া ৰেড চিলি দিছোঁ। টেঙা, মিঠা, জ্বলা এই তিনিটাই এইখিনি আচাৰত পাব। খুবেই টেষ্টি হয়। এয়া দেখিছেনে? এতিয়া অকণমান পাঁচফোৰণ আৰু দি দিলোঁ। ভালদৰে মিক্স কৰি ল'ম এনেদৰে। গুড় দিয়াৰ পিছত এনেদৰে ধুনীয়াকৈ ভাজি থাকিব। আৰু এতিয়া মই সৰিয়হৰ গুটি, বেহাৰ বুলি যি কয়, বেহাৰৰ অকণমান পিচি এনেদৰে দিছোঁ। শুকানে শুকানে পিচিছোঁ। এয়া খুব টেষ্টি হয়, আপোনালোকে বনাই চাব এবাৰ। মই প্ৰতি বছৰতে বনাওঁ, এবাৰ ভাবিলোঁ ভিডিঅ' এটা কৰি দিওঁ। এয়া দেখিছেনে? এয়া হৈ গ'ল। আপোনালোকক কেনেকুৱা পালে জনাব। ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব। আজিলৈ এৰিছোঁ।